বিজু জনা দলৰ চৰকাৰ এই চৰকাৰৰ গোটেই অভ্যাস অঁ কেন্দ্ৰ চৰকাৰ মোদী চৰকাৰ যা কৰাৰ কপি ঠিক সঠিক ঢংগতে তাৰ কপি কৰিব লোকে পহঁচিব যেতিবলৈ ৰাম মন্দিৰ প্ৰসংগ উঠিছে পাঁচশ বৰ্ষৰ তলৰ গোটেই লম্বা ইতিহাস অ প্ৰভু পুৰুষোত্তম ৰামচন্দ্ৰ মাপ্ৰভু জন্মস্থলী ৰাম মন্দিৰ সেই ৰাম মন্দিৰ প্ৰতিষ্ঠা হ'ল সাৰা দেশ দুনি যি মানে হিন্দু ধৰ্মাৱলম্বী লোকে খুচিহে এখন ৰাম মন্দিৰ প্ৰতিষ্ঠাৰে দুনি লোক সামিল কৰিব ৰাম মন্দিৰ কমিটি সেই তাৰ প্ৰয়াস চলাই এব যো মানে কওঁতে যে ধৰ্মি ৰাজনীতি কৰিব কথা মতে লাগু সবুঠু বেছি ধৰ্মকু ৰাজনীতি কৰিব কামটো বিজু জনত এই আৰম্ভ কল যি দল ধৰ্ম কথা কোনো সমালোচনা কৰাৰ এই জগন্নাথ মহভুকৰ পৰিক্ৰমা প্ৰকল্প কহু কিৰী গো নিমন্ত্ৰণ পত্ৰ দিয়া যাব এইটাত সমলেশৰী মন্দিৰৰ ক' নবীনবাবুকে বিজেপি যোড়িব কি সমলশ্বৰী মন্দিৰ সমলশ্বৰী মাংস হাজাৰ বৰষ ধৰি পশ্চিম লোকে যোড়িকি অঁ জগন্নাথ মাপ্ৰভু ধৰ্ম সংস্কৃতি নবীন পট্টনা চৰকাৰক বিজেডি প্ৰচাৰ কৰিব পাৰিব নাই এই হাজাৰ বৰ্ষৰ সংস্কৃতি যোড়িকি অঁ কেৱল নবীন বাবু চাহ বোধে ওড়া বাচী বি ধাৰ্মিক ভাৱনাৰে বহু সংখ্যাৰে ধাৰ্মিক ভাৱনাৰে যোড়িহি এবং রাম মন্দির কথা সে যেত দেখুমান তাঁুছে বিজু জনতা দলকু নবীন নীন বাবু কুগুছি আমিবি এইটি গোয়া চৌল নিমন্ত্রণ পত্র দলে সমলেশ্বরী মাং না জগন্নাথ মহাপ্রভুঙ্ না বোধে ভোট আমলি আসবো আমার পছরে লোকে মাতবে কিন্তু লোকে মাতবে না ধার্মিক ভাবনা অলগা এবং ধার্মিক কার্যক্রমের যোড়া অলগা ইয়াকু তো নবীন বাবুঙ্ক গোটে চেহারা লা এবং এবার চেহারা বদলি গলা ধার্মিক ভাবনার চেহারা মুখা সে পিঁধিদে এবং পাই মতে লাগুছে এই যে সরকার নরেন্দ্র মোদি সরকার যা করছে ওড়শা সরকার তা কপি করুছে রাম মন্দিরে যে কাম সেটি বিশ্ব হিন্দু পরিষদ এইটি নবীন বাবু সরকার কপি করছে এ কপি করা শাসন বেশি দিন চলব না যদি আপনার আমার ভিডিওটি ভাল লাগিলা তেবে আমার চ্যানেল লাইক সেয়ার ও সবসক্রাইব করা জমাবি ভুলতু না